নমস্কাৰ বন্ধু বান্ধৱীসকল, বন্ধু বান্ধৱীসকল, বসন্ত পঞ্চমীৰ তিথি আমাৰ হিন্দু ধৰ্মৰ বহুতো পবিত্ৰ তিথি হিচাপে মনা হয়। এই পবিত্ৰ দিনতেই মা সৰস্বতীৰ বিধি বিধানমতে পূজা অৰ্চনা কৰা হয়। শাস্ত্ৰ অনুসৰি বসন্ত পঞ্চমীৰ পবিত্ৰ দিনৰ কিছু বিশেষ উপায় কৰিলে ব্যক্তিৰ সকলো ধৰণৰ সমস্যা দূৰ হৈ পৰে। এইদিনা ময়ূৰ পাখিৰ লগত জড়িত এই উপায় অৱশ্যেই কৰা উচিত। যদি আপুনি এই উপায় কৰে তেন্তে আপোনাৰ জীৱনৰ পৰা সমস্যাবোৰ লাহে লাহে নাইকিয়া হ'বলৈ ধৰে। ময়ূৰ পাখি মা সৰস্বতীৰ প্ৰিয় হয়। জ্যোতিষ শাস্ত্ৰত ময়ূৰ পাখিৰ বহুতো মহত্ব আছে। ইয়াক নৱগ্ৰহৰ প্ৰতীক হিচাপেও মনা হয়। এইটো মনা হয় যে ময়ূৰ পাখি আপোনাৰ আশে পাশে থাকিলে নকাৰাত্মক শক্তি দূৰ হয় তথা সকাৰাত্মক শক্তি সঞ্চাৰ হয়। তেন্তে আহক জানো আপুনি কি কৰিব লাগিব ময়ূৰ পাখিৰ দ্বাৰা। যদি আপোনাৰ কোনো কাম হৈ উঠা নাই, বহুতো চেষ্টা কৰাৰ পাছতো কৰিব পৰা নাই তেনে কাম, তেন্তে আপুনি আপোনাৰ বেডৰুমৰ পূব বা দক্ষিণ পূব দিশত ময়ূৰ পাখি অৱশ্যেই লগাব। এনে কৰিলে সেই কাম পূৰ্ণ হোৱা যোগ বহুতো বাঢ়ি যায়। টকা পইচা সম্বন্ধীয় সমস্যা, আৰ্থিক অনাটন দূৰ কৰিবলৈ, বেপাৰ বাণিজ্য বৃদ্ধি কৰিবলৈ যদি আপুনি বিচাৰে তেন্তে অফিচ বা দোকানত দক্ষিণ পূব দিশত ময়ূৰ পাখি অৱশ্যেই লগাই চাব। শাস্ত্ৰ অনুসৰি এনে কৰিলে ঘৰৰ টকা পইচা সমস্যা দূৰ হোৱাৰ লগতে আৰ্থিক অনাটন নাইকিয়া হয়। বসন্ত পঞ্চমীৰ দিনা সকলোতকৈ শুভ দিন হিচাপে মনা হয়। গতিকে এইদিনা ময়ূৰ পাখি ঘৰলৈ আনিলে টকা পইচা সম্বন্ধীয় সমস্যা, আৰ্থিক সমস্যা ইত্যাদিবোৰ দূৰ হয়। এইদিনা ময়ূৰ পাখি ঘৰৰ মুখ্য দুৱাৰত অৱশ্যেই লগোৱা উচিত। বাস্তুশাস্ত্ৰ অনুসৰি ঘৰৰ মুখ্য দুৱাৰৰ বহুতো মহত্ব আছে। গতিকে বসন্ত পঞ্চমীৰ দিনা যদি আপুনি ঘৰৰ মুখ্য দুৱাৰত গণেশৰ মূৰ্তিৰ লগতে ময়ূৰ পাখি স্থাপন কৰিব পাৰে তেন্তে ঘৰৰ পৰা সকলো প্ৰকাৰৰ বাস্তু দোষ দূৰ হয়। লগতে সিদ্ধিদাতা গণেশৰ কৃপা আপোনাৰ ওপৰত বৰ্ষি থাকে। এইদিনা বিদ্যাৰ্থী তথা শিক্ষাৰ্থীৰ ৰুমত ময়ূৰ পাখি লগাই দিলে ল'ৰা ছোৱালীৰ পঢ়াত মন বহে তথা শিক্ষাৰ প্ৰতি তেওঁলোকৰ আগ্ৰহ বাঢ়ে। লগতে ময়ূৰ পাখি আপুনি কিতাপৰ মাজতো ৰাখিব পাৰে। এনে কৰিলে তেওঁলোকৰ স্মৰণ শক্তি বঢ়াৰ লগতে একাগ্ৰতাও বাঢ়ে। বন্ধু বান্ধৱীসকল, এয়া আছিল আজিৰ ভিডিঅ'। ধন্যবাদ।